নমস্কাৰ প্ৰিয় দৰ্শক হামাছ আৰু ইজৰাইলৰ যুদ্ধই সপ্তম দিনত ভৰি দিছে কিমান লোকৰ মৃত্যু হল ক্ষয়ক্ষতি কিমান হল যুদ্ধৰ সবিশেষ সকলো কথা আমি আপোনালোকক জনাই আছো কিন্তু এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ স্থিতি কি ভাৰতবৰ্ষই দুটা কথা নিজৰ স্থিতি স্পষ্ট কৰিছে এটা হৈছে পেলেষ্টাইন সন্দৰ্ভত এটা হৈছে হামাছ সন্দৰ্ভত হামাছ সন্ত্ৰাসবাদী সংগঠন হামাছ নিৰ্মূল হ'ব লাগে সন্ত্ৰাসবাদৰে পৃথিৱীৰ কোনো সমস্যাৰ সমাধান নহয় সন্ত্ৰাসবাদ নিৰ্মূল হ'ব লাগে আৰু হামাছৰ যি আকস্মিক আক্ৰমণ সেই আকস্মিক আক্ৰমণক ভাৰতবৰ্ষই গৰিহণা দিছে সেয়া প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা যেতিয়া যুদ্ধ আৰম্ভ হৈছিলে বা হামাছৰ আকস্মিক আক্ৰমণ হৈছিলে তেতিয়াই একাধিকবাৰ টুইটযোগে বা এক্সত সেই মন্তব্য কৰি প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰৰ স্থিতি স্পষ্ট কৰা হৈছিল কিন্তু কালি অৰ্থাৎ বৃহস্পতিবাৰে বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰগৰাকীয়ে এখন সংবাদমেল সম্বোধন কৰি অৰিন্দম বাগচীয়ে সংবাদমেল সম্বোধন কৰি পেলেষ্টাইন সন্দৰ্ভত স্থিতি ভাৰতবৰ্ষ স্পষ্ট কৰিছে যি পূৰ্বতে স্থিতি আছিল সেই স্থিতি এতিয়াও পৰিৱৰ্তন হোৱা নাই ভাৰতবৰ্ষ এখন সাৰ্বভৌম স্বতন্ত্ৰ স্বাধীন পেলেষ্টাইনৰ পোষকতা কৰে আৰু সেই সাৰ্বভৌম আৰু স্বাধীন পেলেষ্টাইনখন ভাৰতবৰ্ষই বিচাৰে আলোচনাৰ মাজৰে আহক অৰ্থাৎ ইজৰাইল আৰু পেলেষ্টাইনবাসীৰ মাজত আলোচনা হওক আৰু শান্তিপূৰ্ণ আলোচনাৰ মাজেৰে নেগচিয়েশ্যনৰ মাজেৰে এই স্বাধীন পেলেষ্টাইনখন বাস্তৱ হওক সেয়া ভাৰতবৰ্ষই বিচাৰে আৰু সেই স্বাধীন পেলেষ্টাইনখনে ইজৰাইলৰ সৈতে শান্তিপূৰ্ণভাৱে চুবুৰীয়া হিচাপে থাকক সহ অৱস্থান গ্ৰহণ কৰক সেয়া ভাৰতৰ স্থিতি এই স্থিতি ভাৰতবৰ্ষৰ আজিৰ নহয় পূৰ্বৰ প্ৰায় যদি ইতিহাসৰ কথা দুই তিনিটা ক'ব বিচাৰোঁ 1948 চনত যেতিয়া ইজৰাইল গঠন হৈছিলে তেতিয়া ইজৰাইলৰ গঠনৰ বিৰোধিতা কৰিছিল সেই সময়ত জাতিৰ পিতা মহাত্মা গান্ধী আৰু পণ্ডিত জৱাহৰলাল নেহৰুৱে তেওঁলোকে বিচৰা নাছিলে ধৰ্মৰ ভিত্তিত এখন দেশৰ গঠন হওক আৰু ইজৰাইল ইহুদীসকলৰ এখন দেশ জুদাইজিম ধৰ্মৰ ইহুদীসকলে ফ'ল' কৰে আৰু সেই ধৰ্মৰ লোকেই সংখ্যাগৰিষ্ঠ গতিকে ইজৰাইল এখন এটা ধৰ্মৰ ভিত্তিত ইজৰাইলৰ গঠন হোৱাটো তেওঁলোকে বিচৰা নাছিলে যদিও 1950 চনত কিন্তু ভাৰতবৰ্ষই ইজৰাইলক স্বীকৃতি প্ৰদান কৰিছিলে তাৰপিছত যদি পেলেষ্টাইনৰ কথা কওঁ পেলেষ্টাইনৰ নেতা ইয়াছিৰ আৰাফাত ভাৰতবৰ্ষৰ একাধিক ৰাষ্ট্ৰপ্ৰধানৰ প্ৰধানমন্ত্ৰী ঘনিষ্ঠ আছিল বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল 1975 চনত পেলেষ্টাইনৰ ইয়াছিৰ আৰাফাতৰ সংগঠন পেলেষ্টাইন লিবাৰেশ্যন অৰ্গেনাইজেশ্যনক ভাৰতবৰ্ষই স্বীকৃতি প্ৰদান কৰিছিল ভাৰতবৰ্ষৰ এম্বেচি মুকলি কৰিবলৈ অনুমতি প্ৰদান কৰিছিল নন এলাইনমেণ্ট মুভমেণ্ট বা তাৰ আগলৈ যদি যাওঁ 70 বা 80 দশকত ইয়াছিৰ আৰাফাতক ভাৰতবৰ্ষত কেইবাবাৰো দেখা গৈছিল আৰু ইয়াছিৰ আৰাফাতক শান্তিৰ নবেল বঁটাও দিয়া হৈছিল অৰ্থাৎ তেওঁ স্বাধীন স্বতন্ত্ৰ এখন পেলেষ্টাইনৰ পোষকতা কৰি যুঁজ দি গ'ল আমৰণ আৰু তেওঁ যাৰ কাৰণে তেওঁ নবেল বঁটাও লাভ কৰিলে সেয়া সেই সময়ৰ জিঅ' পলিটিক্স কিন্তু 90 দশকৰ পিছৰ পৰা ভাৰতবৰ্ষৰ ইজৰাইলৰ সৈতে সম্পৰ্ক ভাল হ'ল বন্ধুত্বপূৰ্ণ সম্পৰ্ক হ'ল সামৰিক সম্পৰ্ক হ'ল ছোভিয়েট ৰাছিয়া ডিছইণ্টিগ্ৰেট হোৱাৰ পিছত টুকুৰা টুকুৰ হৈ যোৱাৰ পিছত খণ্ড বিখণ্ড হৈ যোৱাৰ পিছত বা নন এলাইনমেণ্ট মুভমেণ্টৰ যি প্ৰভাৱ সেই প্ৰভাৱ কমি যোৱাৰ পিছত ভাৰতবৰ্ষই প্ৰয়োজনীয়তা আহি পৰিল ইজৰাইলৰ সৈতে সম্বন্ধ স্থাপন কৰা সেয়া সামৰিক সম্বন্ধই হওক সামৰিক প্ৰয়োজনীয়তাই হওক মিলিটাৰী নেচেচিটিয়ে হওক বা ডিপ্ল'মেটিক নেচেচিটিয়ে হওক ভাৰতবৰ্ষৰ সেই প্ৰয়োজনীয়তা আহি পৰিলে ইজৰাইলৰ সৈতে ভাল সম্পৰ্ক স্থাপন কৰিলে কিন্তু তৎসত্ত্বেও ভাৰতবৰ্ষই কিন্তু পেলেষ্টাইনক লৈ নিজৰ যি স্থিতি সেই স্থিতি পৰিৱৰ্তন ঘটোৱা নাই হামাছ এটা সন্ত্ৰাসবাদী সংগঠন পেলেষ্টাইন অৰ্থাৎ আজিৰ তাৰিখৰ পেলেষ্টাইন হৈছে ৱেষ্ট বেংকৰ এক অঞ্চল যি অঞ্চলক পেলেষ্টাইন যিসকলে বিচাৰে বা পেলেষ্টাইনৰ দ্বাৰা পৰিচালিত হয় পেলেষ্টাইনে শাসন কৰে আৰু আনটো অঞ্চল ৱেষ্ট বেংকৰ ইজৰাইলে পৰিচালিত কৰে সেয়া হৈছে পেলেষ্টাইন আৰু গাজা সম্পূৰ্ণৰূপে হামাছে পৰিচালিত কৰে হামাছ এটা সন্ত্ৰাসবাদী সংগঠন হামাছ সন্ত্ৰাসবাদী সংগঠন পেলেষ্টাইনীসকল হৈছে এখন স্বাধীন স্বতন্ত্ৰ পেলেষ্টাইন বিচৰা কিছু লোক আৰু ভাৰতবৰ্ষই বিচাৰে স্বাধীন স্বতন্ত্ৰ পেলেষ্টাইন কিন্তু হামাছৰ সেই আক্ৰমণক ভাৰতবৰ্ষই গৰিহণা দিয়ে আজিও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুক্ৰবাৰেও এখন P20ৰ এখন সভাত নতুন দিল্লীত সম্বোধন কৰি P20 হৈছে G20ৰ দেশসমূহৰ সাংসদসকল তেওঁলোকৰ এখন সভা সম্বোধন কৰি স্পষ্ট কৰি দিছে সন্ত্ৰাসবাদ যিকোনো কাৰণতেই হওক যিকোনো ফৰ্মতেই হওক যিকোনো দেশতেই হওক নিৰ্মূল হ'ব লাগে সন্ত্ৰাসবাদৰ কোনো সন্ত্ৰাসবাদ নিৰ্মূল হ'ব লাগে আৰু সন্ত্ৰাসবাদৰ প্ৰশ্ৰয় কোনো দেশে দিব নালাগে তেওঁ লগতে কৈছে সন্ত্ৰাসবাদ সন্দৰ্ভত সন্ত্ৰাসবাদৰ পৰিভাষা সন্দৰ্ভত সমগ্ৰ বিশ্ব সহমতত উপনীত নোহোৱাটো দুখৰ কথা সন্ত্ৰাসবাদৰ পৰিভাষা সন্দৰ্ভত সমগ্ৰ বিশ্ব একত্ৰিত হ'ব লাগে সহমতত উপনীত হ'ব লাগে সন্ত্ৰাসবাদ ইন এনি ফৰ্ম এনি ৰিজন যিকোনো প্ৰকাৰৰ যিকোনো দেশৰে যিকোনো কাৰণৰ সন্ত্ৰাসবাদক সমগ্ৰ বিশ্ব একত্ৰিত হৈ নিৰ্মূল কৰিব লাগে যদিও তেওঁ গাজা বা হামাছ বা ইজৰাইলৰ নাম উল্লেখ কৰা নাই কিন্তু তেওঁৰ আজিৰ মন্তব্য
সেই আক্ৰমণৰে এক ফল আউট বুলি ক'ব পৰা যায় বা সেই মন্তব্য এই মন্তব্য তেওঁ সেই আক্ৰমণৰ পিছৰ তেওঁৰ পিছৰ প্ৰতিক্ৰিয়া বুলিও গণ্য কৰিব পৰা যায়। দুটা কথা, হামাছ সন্ত্ৰাসবাদী সংগঠন নিৰ্মূল হ'ব লাগে, কিন্তু পেলেষ্টাইন এখন স্বতন্ত্ৰ ছভাৰেইন দেশ হিচাপে থকাৰ অধিকাৰ আছে আৰু সেই স্বতন্ত্ৰতাৰ ছভাৰেইনটি তেওঁলোকে পাওক। আলোচনাৰ মাজেৰে ভাৰতবৰ্ষৰ এই স্থিতি। টেৰৰিজম দুনিয়া কে লিয়ে কিতনি বড়ি চুনৌতি হে। টেৰৰিজম চাহে কহীঁ ভি হোতা হো, কিছি ভি কাৰণ সে হোতা হো, কিছি ভি ৰূপ মে হোতা হো, লেকিন ৱো মানৱতা কে বিৰুদ্ধ হোতা হে। এসে মে টেৰৰিজম কো লেকৰ হম সভি কো লগাতাৰ শক্তি বৰতনি হি হোগি। আজি এই বাতৰিৰ শিৰোনাম দখল কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত আমি এই যি বিশ্লেষণ আগবঢ়োৱাৰ অৱকাশ পালোঁ। কেনে পালে বিশ্লেষণ, মন্তব্য কৰিব আমাৰ ইউটিউব হেণ্ডেলত আৰু ফেচবুক পেজত। চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।